পৰিৱৰ্তে ঘটিব আনন্দৰাম বৰুৱা বঁটা। আনন্দৰাম বৰুৱা বঁটাৰ পৰিৱৰ্তে প্ৰদান কৰা হ'ব আনন্দৰাম বৃত্তি। অন্তিমবাৰলৈ আনন্দৰাম বৰুৱা বঁটা প্ৰদান কৰি এই ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ মেধাৱী শিক্ষাৰ্থীৰ হাতত ৰাজ্য চৰকাৰে তুলি দিলে আনন্দৰাম বৰুৱা বঁটা। এইবাৰেই দিলে, কিন্তু অহাবাৰৰ পৰা বিলুপ্তি ঘটিব আনন্দৰাম বৰুৱা বঁটাৰ। 2005 বৰ্ষৰ পৰা প্ৰৱৰ্তন কৰা এই বঁটা আছিল অন্তিম বৰ্ষৰ বঁটা, কাৰণ অহা বছৰৰ পৰা আনন্দৰাম বৰুৱা বঁটাৰ পৰিৱৰ্তে চৰকাৰে আগবঢ়াব আনন্দৰাম বৃত্তি। ৰাজ্যত নতুন শিক্ষানীতি প্ৰৱৰ্তন হোৱাৰ বাবেই এই পৰিকল্পনা হাতত লৈছে ৰাজ্য চৰকাৰে। আজি আমাৰ ৰাজ্যখনৰ উচ্চ মাধ্যমিক পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা 27,000 ছাত্ৰ ছাত্ৰীক আনন্দৰাম বৰুৱা বঁটা আমি প্ৰদান কৰোঁ। অসমৰ বিভিন্ন জিলাত এই অনুষ্ঠান অনুষ্ঠিত হৈছে। দশমমান শ্ৰেণী ৰাষ্ট্ৰীয় শিক্ষানীতিত যিটো মেট্ৰিক পৰীক্ষা আছিলে তাৰ গুৰুত্ব অলপ কমি এতিয়া গোটেই ফোকাছটো হায়াৰ ছেকেণ্ডেৰী পৰীক্ষালৈকে শ্বিফ্ট হৈছে। সেইকাৰণে অহা বছৰৰ পৰা আমি আনন্দৰাম বৰুৱা বঁটাটোক আনন্দৰাম বৰুৱা বৃত্তিলৈ কনভাৰ্ট কৰিব খুজিছোঁ। কেৱল দশম শ্ৰেণীৰ শিক্ষাৰ্থীয়ে নহয়, পঞ্চম আৰু অষ্টম শ্ৰেণীৰ শিক্ষাৰ্থীয়েও 2024ৰ পৰা লাভ কৰিব আনন্দৰাম বৃত্তি। প্ৰত্যেক বছৰেই এই তিনিটা শ্ৰেণীত পঢ়ি পৰীক্ষা দিয়া ৰাজ্যৰ 10,000 শিক্ষাৰ্থীয়ে লাভ কৰিব এই বৃত্তি। পঞ্চম আৰু অষ্টম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বৃত্তিত লাভ কৰা ধন বেংকত ফিক্সড ডিপজিট কৰাৰ বিপৰীতে দশম শ্ৰেণীৰ বৃত্তিৰ ধন নগদ হিচাপে প্ৰদান কৰিব ৰাজ্য চৰকাৰে। এতিয়া আনন্দৰাম বৰুৱা বঁটাটো আনন্দৰাম বৰুৱা বৃত্তিলৈ আমি তাক ৰূপান্তৰ। পঞ্চম মানত মই স্কলাৰশ্বিপ পালো 15,000 টকাৰ, মই ফিক্সড ডিপজিট পাম। একেজন ষ্টুডেণ্টে আকৌ ক্লাছ এইটত বৃত্তি পালে আকৌ 15,000 পাব, ফিক্সড ডিপজিট পাব। কিন্তু দশম মান শ্ৰেণীত যিটো পাব, যিহেতু তেওঁক এডমিশ্যন ল'ব লাগিব, সেই 15,000 আমি নগদ দিওঁ। একেদৰে দ্বাদশ শ্ৰেণীত শীৰ্ষস্থান লাভ কৰা বিষয়তকৈ ৰাজ্য চৰকাৰে অধিক গুৰুত্ব দিব মেডিকেল ইঞ্জিনিয়াৰিঙত আসন লাভ কৰা বিষয়ত। কোন বিদ্যালয় মহাবিদ্যালয়ত কিমান শিক্ষাৰ্থীয়ে আসন পালে তাৰ ৰিপৰ্ট প্ৰত্যেক বছৰে দিব লাগিব শিক্ষা বিভাগক, যাৰ বাবে মুকলি কৰা হ'ব এটা পৰ্টেল। প্ৰাইভেট গভৰ্ণমেণ্ট স্কুল দুয়োটাই তেওঁলোকৰ ৰিপৰ্ট কাৰ্ড আমি এটা পৰ্টেল বনাম, তাতে কম্পালচৰী আপলোড কৰিব লাগিব যাতে দেউতাক মাকে এডমিশ্যন লোৱাৰ আগতে গোটেই ষ্টুডেণ্টৰ চাব পাৰে। নহ'লে কেতিয়াবা কি হয়, এজন বা দুজনে ষ্টেণ্ড কৰিলে চব তাতে গুচি যায়, ভাবে স্কুলখন ভাল বুলি, কিন্তু বাকী 48 হয়তো তৃতীয় ডিভিজনে পাইছে। গতিকে আমি গোটেই ৰিপৰ্টটো আমি আপলোড কৰাৰ ব্যৱস্থা কৰিম যাতে স্কুলখনৰ বিষয়ে আমাৰ এটা সম্যক ধাৰণা হয়। উল্লেখ্য যে বুধবাৰে 2022-23ত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা 27,183 গৰাকী ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা হয় আনন্দৰাম বঁটা। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মণিপুৰী সশস্ত্ৰ বিদ্ৰোহী সংগঠন UNLFৰ যুদ্ধবিৰতি, ভাৰত চৰকাৰৰ সৈতে যুদ্ধবিৰতি চুক্তি স্বাক্ষৰ, কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ত স্বাক্ষৰ যুদ্ধবিৰতিৰ চুক্তি। UNLFক আদৰণি জনাইছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। যুদ্ধবিৰতিত UNLFৰ পামিক গোট। পুনৰবাৰ জনাইছো যে মণিপুৰী সশস্ত্ৰ বিদ্ৰোহী সংগঠন UNLFৰ যুদ্ধবিৰতি, ভাৰত চৰকাৰৰ সৈতে যুদ্ধবিৰতি চুক্তি স্বাক্ষৰ কৰিছে। ইতিমধ্যেই কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ত স্বাক্ষৰ কৰা হৈছে যুদ্ধবিৰতিৰ চুক্তি। UNLFক আদৰণি জনাইছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। যুদ্ধবিৰতিত UNLFৰ পাম্বে গোট। কোকৰাঝাৰ সংঘটিত হৈছে এক চাঞ্চল্যকৰ হত্যাকাণ্ড। দুৰ্বৃত্তৰ আক্ৰমণত প্ৰাণ গ'ল কৃষি বিভাগৰ এগৰাকী অৱসৰপ্ৰাপ্ত অভিযন্তাৰ। দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈ সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে অৱসৰপ্ৰাপ্ত অভিযন্তাৰ পত্নী। এটা লোমহৰ্ষক হত্যাকাণ্ডই জোকাৰি গ'ল কোকৰাঝাৰ। কোকৰাঝাৰ চহৰৰ মাজমজিয়াৰ বিধানপল্লীৰ 3 নম্বৰ ৱাৰ্ডত বুধবাৰে পুৱাই সংঘটিত হ'ল এটা লোমহৰ্ষক হত্যাকাণ্ড। এহাল অকলশৰীয়া বৃদ্ধ দম্পতীক টাৰ্গেট কৰি ল'লে কোনো দুৰ্বৃত্তই, কোনো দুষ্কৃতিকাৰীয়ে। বুধবাৰে পুৱা 5:30 বজাৰ পৰা 6 বজাৰ ভিতৰত নিজৰ চৌহদৰ ভিতৰতে, ঘৰৰ ভিতৰতে দুৰ্বৃত্তই ঘপিয়াই হত্যাৰ চেষ্টা চলালে। ওপৰ জুপুৰি ঘপিয়ালে বৃদ্ধ দম্পতীৰ ওপৰত দুৰ্বৃত্ত।
স্থানীয় লোকৰ তৎপৰতাত দুইজনক বঙাইগাঁও লোৱাৰ আছাম হাস্পতালত ভৰ্তি কৰোৱা হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে বৃদ্ধজনক। এই বৃদ্ধ দম্পতি হ'ল কৃষি বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা তপন চক্ৰৱৰ্তী আৰু তেওঁৰ পত্নী ডি এন হিম্মত সিংকা হাইস্কুলৰ অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী মধুমিতা চক্ৰৱৰ্তী। কিন্তু দুৰ্বৃত্তই কিয় কিহৰ কাৰণে কি মটিভ লৈ এই আক্ৰমণৰ ঘটনা সংঘটিত কৰিলে সেয়া বৰ্তমান গভীৰ ৰহস্যৰ মাজত। আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে, আৰক্ষী অভিযান চলাইছে আৰু হত্যাকাণ্ডত ব্যৱহাৰ কৰা দাখনো উদ্ধাৰ কৰিছে। এখন চোকা দাৰে দুৰ্বৃত্তই উপৰ্যুপৰি খপিয়াইছিল বৃদ্ধ দম্পতীক। আৰু এই হত্যাকাণ্ডৰ আঁৰত এজন ৰং মিস্ত্ৰী জড়িত থকাৰ অভিযোগ আনিছে ওচৰ চুবুৰীয়াই। শম্ভু কাহাৰ ওৰফে চিল নামৰ এজন ৰং মিস্ত্ৰী তেওঁলোকৰ ঘৰত আছিল। ঘৰৰ অট্টালিকাত ৰঙৰ কাম চলি আছিল আৰু সেই সূত্ৰেই এই ৰং মিস্ত্ৰীজনে এই ঘটনা সংঘটিত কৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে। আমি যেতিয়া দেখিলোঁ তেতিয়া মানে তাত হুলস্থুল হৈ আছে। মোৰ ঘৰ তিনিটা ঘৰৰ আগত হয়। তাৰপিছত আমি যেতিয়া গ'লোঁ আৰু কি তেতিয়া ভিতৰত কি হৈছে এইখিনি চোৱাৰ আমাৰ উদ্দেশ্য নাই বা এইখিনি আমি ভবাও নাই। আমি কুৰাকুৰিক লৈ মানে তোৱাৰ ট্ৰিটমেণ্টৰ কাৰণে হস্পিটেলত আহিলোঁ। মহিলাগৰাকীৰ অৱস্থা এজ পাৰ ডক্টৰৰ ভাষণ হিচাপে যে চিচুৱেশ্যন ভাল নহয়। শত্ৰু কথাটো হ'ব নোৱাৰে কাৰণ তেওঁলোকে মাত মাতিলেও শুনা নাযায়। হ্যাঁ, কোনোদিন তেখেতে আছিল এইচ ডি আছিল এগ্রিকালচারৰ আৰু মেডাম তো আমার হাইস্কুলৰ মেডাম আছিল। খুব নম্র আৰু মানে বহুত পলাইট হয়। উল্লেখযোগ্য যে অকলশরিয়া কৈ থকা বৃদ্ধ দম্পতীৰ জিয়রী থাকে সুদূর আমেরিকাত, পুত্র থাকে বেঙ্গালুরুত। আৰু তাৰেই সুযোগ লৈ দুর্বৃত্তই এই ঘটনা সংঘটিত করলে, হত্যার চেষ্টা চলালে, যি কাণ্ডত ইতিমধ্যে তপন চক্রবর্তী নামৰ অবসরপ্রাপ্ত কৃষি বিভাগৰ অভিযন্তাজনে প্রাণ হেরুৱাবলগীয়া হল। আনহাতে সংকটজনক অবস্থাত জীবন মৃত্যুৰে যুঁজি আছে মধুমিতা চক্রবর্তী নামৰ মহিলাগৰাকী। এতিয়া আৰক্ষীৰ তদন্তত স্পষ্ট হব আৰু সেই ৰং মিস্ত্ৰীজনক গ্ৰেপ্তাৰ কৰিব পাৰিলে, কৰায়ত্ত কৰিব পাৰিলে এই হত্যাকাণ্ডৰ ৰহস্য ভেদ হব। আৰক্ষীৰ ওপৰত নিৰ্ভৰ কৰিব এতিয়া এই তদন্ত প্ৰক্ৰিয়া কেনেদৰে আগবঢ়াই নিয়ে কোকৰাঝাৰ আৰক্ষীয়ে। ফটাকা নহয়, বিবাহ অনুষ্ঠানত ফুটিল বন্দুকৰ গুলি। বিহাৰ উত্তৰ প্ৰদেশৰ দৰে ঘটনা সংঘটিত হৈছে অসমৰ এই তেজপুৰত। বিয়াত গুলি ফুটাই আনন্দ কৰাৰ ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। অসম নহয় যেন বিহাৰ উত্তৰ প্ৰদেশে বিবাহৰ অনুষ্ঠানত গুলি ফুটাই আনন্দ কৰিছে একাংশ লোকে। বিবাহ মণ্ডপৰ সন্মুখতে হাতত বন্দুক লৈ এইদৰে গুলি ফুটাইছে এইজন ব্যক্তিয়ে। ঘটনাৰ স্থান তেজপুৰৰ বৰপাত গাঁও। গাঁওখনৰ যুৱক গীতু বৰাৰ সোমবাৰে আছিল বিবাহ আৰু বিবাহ অনুষ্ঠানৰ দিনাই বিবাহ মণ্ডপৰ সন্মুখতে একাংশই এনেদৰে বন্দুকৰ গুলি ফুটাই কৰিলে আনন্দ। এজনে বন্দুক লৈ গুলি ফুটাইছে আকাশলৈ লক্ষ্য কৰি আৰু কাষতে চাই আছে বিজেপি যুৱ মৰ্চাৰ ক্ৰীড়া সম্পাদক অসীম শইকীয়া। এই অসীম শইকীয়াই গুলি ফুটোৱাৰ দৃশ্য সামাজিক মাধ্যমত ভাইৰেল কৰিছিল বুলি অভিযোগ উত্থাপন হৈছে। বিবাহ অনুষ্ঠানত উত্তৰ প্ৰদেশ অথবা বিহাৰৰ দৰে এনেদৰে মুকলিকৈ গুলি ফুটাই আনন্দ প্ৰকাশ কৰা ঘটনাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে তেজপুৰত। একাংশ লোকে আকৌ গুলি ফুটোৱাৰ বাবে কাষতে ৰৈ উদগনিহে যোগাইছে ব্যক্তিজনক আৰু তেওঁ পাৰ্যমানে যিমানে পাৰে গুলি ফুটাবলৈ চেষ্টা কৰিছে তেওঁলোকক সন্তুষ্টি দিয়াৰ বাবে। ক্ষমতাৰ ৰাগীত বলিয়ান হৈ ধন বল বাহুবলৰ ফলত প্ৰশাসনক অংগুষ্ঠ দেখুৱাই এনেদৰে গুলি ফুটোৱা কাৰ্যক কোনো সহজভাৱে ল'ব পৰা নাই। আনকি আৰক্ষীয়েও এই সম্পৰ্কত নীৰৱতাহে গ্ৰহণ কৰিছে। আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ বিপৰীতে সম্পূৰ্ণ বিষয়টো আওকাণ কৰিহে চলিছে বুলি জানিব পৰা গৈছে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অসম গৌৰৱৰ সুৰক্ষাত সষ্টম নাৰী শক্তি। হাতত আগ্নেয়াস্ত্ৰ লৈ কাজিৰঙাত গঁড়ৰ সুৰক্ষাৰ বাবে দিনে নিশাই পহৰা দিছে মহিলা বনকৰ্মীয়ে। চলিত বৰ্ষৰ আগষ্টত কাজিৰঙাত যোগদান কৰিছে 36 গৰাকীকৈ মহিলা বনকৰ্মীয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অসম গৌৰৱ এশিঙীয়া গঁড়ৰ সুৰক্ষাত সষ্টম হৈ আছে এদল মহিলা বনকৰ্মী।
বন বিভাগৰ চাকৰি লাভ কৰি কাজিৰঙাৰ পৰাই আৰম্ভ হৈছে এইসকল মহিলা বনকৰ্মীৰ কৰ্মজীৱন। চলিত বৰ্ষৰ আগষ্ট মাহত কাজিৰঙাত যোগদান 37 গৰাকী মহিলা বনকৰ্মীৰ। এই দৃশ্য উদ্যানখনৰ বুঢ়াপাহাৰ বনাঞ্চলৰ। নতুনকৈ 9 গৰাকী মহিলা বনকৰ্মীয়ে যোগদান কৰিছে বুঢ়াপাহাৰ ৰেঞ্জত। কান্ধত বন্দুক লৈ পুৰুষৰ সমানে সমানে কেতিয়াবা কাজিৰঙাৰ হাবি জংঘলৰ মাজত, কেতিয়াবা পাহাৰত, নাইবা ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত কৰ্তব্য পালন কৰি গৈছে এইসকল মহিলা বনকৰ্মীয়ে। জংঘলেই যেন এতিয়া ঘৰ হৈ পৰিছে। গড়, হাতী, পহু আদি বন্য প্ৰাণীয়ে যেন পৰিয়ালৰ সদস্যৰ দৰেই হৈ পৰিছে এইসকল মহিলা বনকৰ্মীৰ বাবে। আমি ইয়াতে 14 আগষ্টত জইন কৰিলোঁ কাজিৰঙাত। আমি বোকাঘাট ৰেঞ্জত জইন কৰিছিলোঁ আৰু তাতে কৰি কিনে নতুনকৈ আকৌ আমাক বুঢ়াপাহাৰ ৰেঞ্জত পঠাইছে। ইয়াতে 30 নৱেম্বৰ তাৰিখে জইন কৰিলোঁ। আমি বুঢ়াপাহাৰত 9 জনী আছোঁ বৰ্তমান। কেনেকুৱা লাগিছে? বৰ্তমান ভালেই লাগিছে। বহুতখিনি আমাৰ মানে গোটেইকেইজনী ছোৱালীয়ে বহুত কষ্ট কৰি চাকৰিটো পাইছে, ভালেই লাগিছে ইয়াতে কৰি। মোৰ ঘৰ মঙলদৈ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ প্ৰতিবেদন, News18 অসম নৰ্থইষ্ট। সুপাৰী মাফিয়াৰ পৰা ধন দাবী কৰি SP, ASP, DSPকে ধৰি বহু শীৰ্ষ আৰক্ষী গ্ৰেপ্তাৰ হোৱা বজালীৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখতে ট্ৰাক চলালে দুৰ্বৃত্তই। একে নিশাই বজালী জনতা হাইস্কুলৰ দৰে কৃষ্ণাই ডিৰমা জাখিলি হাইস্কুল লণ্ডভণ্ড কৰি থৈ গ'ল দুৰ্বৃত্তৰ দলে। দিনটোৰ শিৰোনামৰ পৰা বিদায় লৈছো, তাৰ পূৰ্বে আগবঢ়াই থৈ গৈছো প্ৰতিবেদন। নমস্কাৰ। বজালী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখতে দুৰ্বৃত্তই এই দশা কৰিলে পাঠশালাৰ জনতা হাইস্কুলৰ। লেবৰেটৰীৰ মূল্যৱান সামগ্ৰী, কেইবাটাও কম্পিউটাৰ, ৰান্ধনীঘৰৰ সামগ্ৰী, ছাত্ৰ ছাত্ৰীয়ে খেলা ধূলাত ব্যৱহাৰ কৰা সামগ্ৰীকে ধৰি লেবৰেটৰীলৈ সংযোগ কৰা ৰাণিং ৱাটাৰৰ সমস্ত পাইপ ভাঙি লণ্ডভণ্ড কৰিলে দুৰ্বৃত্তই। আনকি স্কুলৰ কেইবাখনো দুৱাৰো ভাঙি থৈ গ'ল দুৰ্বৃত্তৰ দলে। পুৱা স্কুলৰ ধুবাং বাং ৰূপ দেখি মূৰে কপালে হাত দিবলগীয়া হ'ল শিক্ষক কৰ্মচাৰীৰ লগতে ছাত্ৰ ছাত্ৰীৰ। আমাৰ ক্লাছ 10ৰ দৰ্জা ভাঙিছে, লেবৰেটৰী ৰুমৰ দৰ্জা, লগতে ছায়েন্স লেবৰেটৰীৰ বিভিন্ন আচবাব, বিভিন্ন ইকুইপমেণ্টবিলাক মানে ডেষ্ট্ৰয় কৰিছে, কম্পিউটাৰো নষ্ট কৰিছে আৰু খেলৰ সামগ্ৰীবিলাকো চিডিলি ফেডিলি কৰিছে, লগতে নষ্টও কৰিছে। এখন বিদ্যালয়ৰ কাৰণে এই ধৰণৰ ক্ষতি, বিস্তৰ ক্ষতি আচলতে। স্কুলত দুৰৱস্থা দেখি আৰক্ষীৰ কাষ চাপিবলৈ বাধ্য হ'ল প্ৰধান শিক্ষয়িত্ৰী। কেৱল পাঠশালাৰ জনতা হাইস্কুলেই নহয়, শনিবাৰী নিশা দুৱাৰ খিৰিকী ভাঙি দুৰ্বৃত্তই লুটপাত চলালে কৃষ্ণাইৰ ডিৰমা জাখিলি হাইস্কুলত। পাঠশালাৰ জনতা হাইস্কুলৰ দৰেই কৃষ্ণাই স্কুলতো কম্পিউটাৰ কক্ষক টাৰ্গেট কৰিলে দুৰ্বৃত্তই। কম্পিউটাৰৰ UPS আৰু বেটাৰীৰ লগতে সৰকাই নিলে 6টাকৈ ছ'লাৰ লাইটৰ বেটাৰী। একে নিশাই ৰাজ্যৰ দুঠাইৰ 2খন স্কুলত দুৰ্বৃত্তই লুটপাত চলোৱা ঘটনাৰ আঁৰৰ চক্ৰটোক চিনাক্ত কৰি উচিত শাস্তি বিহাৰ দাবী স্কুল কৰ্তৃপক্ষৰ। অকল ছ'লাৰৰ বেটাৰী 6টা আৰু ছ'লাৰৰ UPS 1টা, মানে কোনোবাই তলা ভাঙি ৰাতিৰ ভিতৰতে হয়তো লৈ যায়, আৰু কিয়ে হয়তো কেচ এতিয়া ৰুজু কৰিব আৰু তেওঁলোকক আমাৰ বিদ্যালয়ৰ তৰফৰ পৰা অনুৰোধো জনোৱা হৈছে যাতে ভালকৈ কেচটো ইনভেষ্টিগেট কৰি কালপ্ৰিটবিলাকক মানে বিচাৰি উলিয়াই আমাৰ বস্তুখিনি আমি ৰিকভাৰ কৰিব পাৰোঁ। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰ, দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।